ধুবরীর কারণে মূল ইস্যু হল, ভাল পাইছো মই এই মানুহে কৈছে, মই যেতিয়াই গৈছো যে আমি কৰ্ম কৰি খাওঁ, আমি কষ্ট কৰোঁ, ৰাতিপুৱাৰ পৰা গধূলি আমি কষ্ট কৰোঁ, চৰকাৰে আমাক কিবা দিলে নিদিলে ইমান আমাৰ ভক্ষেপ নাই, কিন্তু আহি পেলাই আমি ৰাতি পৰিয়ালটোৰ লগত শান্তিৰে শুব লাগে, শান্তিৰে খাব লাগে। সেই সময়খিনিতে আমাক মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আৰু তেওঁৰ চৰকাৰে অত্যাচাৰ কৰিছে। আমি একেলগে শুই থকা অৱস্থাত ঘৈণীয়েকজনীৰ বুকুৰ পৰা আমাৰ মতা মানুহটোক স্বামীক ধৰি লৈ গৈ জেললৈ লৈ প্ৰক্ষেপ কৰে। আমাৰ ল'ৰাটো নাইকিয়া, কিয় নাই কিয় নাই পিছত খবৰ আমি খবৰ পাওঁ যে বিভিন্ন ঠাইত এনকাউণ্টাৰ কৰিছে, কাৰোবাৰ বুকুত গুলিয়াই দিছে, কাৰোবাৰ ভৰিত লগ গুলিয়াই দিছে, কাৰোবাৰ ঘুণীয়া কৰিছে, কাৰোবাৰ হত্যা কৰিছে, যিবিলাক এতিয়াও আপোনাৰ বহু কেছ হাইকোৰ্টত চলি আছে। গুৱাহাটী আদি কৰি ধুবুৰীৰো বিষয়ত বিভিন্ন ঠাইত শুই থকা অৱস্থাত ল'ৰা ছোৱালীৰ কালি পৰীক্ষা আছে, কিতাপৰ সৈতে আপোনাৰ গচকি হাতীৰে ঘৰ ভাঙি দিছে, বুলডেজাৰ ভাঙি দিছে। ইয়াৰ মূল ইস্যু হ'ল যে ইয়াৰ মানুহে বিচাৰে শান্তি, পৰিয়ালটোৰ লগত থাকা, আমি কৰ্ম কৰি খাওঁ, আমাক চৰকাৰে কিবা দিয়ক দি দিয়ক, আমাক শান্তি লাগে। হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অনাস্থা, মুখ্যমন্ত্ৰী যাব লাগে, মুখ্যমন্ত্ৰী যোৱাৰ ক্ষেত্ৰত বাধা আছে বদৰুদ্দিন আজমল ডাঙৰীয়া, বদৰুদ্দিন আজমল ডাঙৰীয়া যদি ইয়াৰ পৰা লোকসভাত হাৰে UDFটো নাইকিয়া হ'ব, UDF নাইকিয়া হোৱাৰ লগে লগে অসমত BJP চৰকাৰ নাইকিয়া। কি কৰিলোঁ সুধক না, মই মুখত ক'লাহে না কি কৰিলোঁ, আপোনালোকৰ বয়স অলপ কম বুলিচোন, আজি মোৰ কেইদিনৰ আগত বিভিন্ন ঠাইত মোৰ প্ৰতিমূৰ্তি পৰি ফুৰিছিল, কিয় পৰিছিল আপোনালোকে সুধিবচোন, কিয় পৰিছিল, বিভিন্ন সমষ্টিত যাওকচোন, চাকৰিয়াল আছে নাই চাওক সুধক, লাহে লাহে কথাবিলাক মই খোলাকৈ ক'ম, ল'ৰাবিলাক আনি দেখুৱাই দিম। বদৰুদ্দিন আজমল ডাঙৰীক কওকচোন, এজন মানুহ 27 লাখ মানুহৰ ভিতৰত এজন মানুহক ক'ৰবাত চৰকাৰী চাকৰি দিছে, আমাৰ দিনত দিছোঁ নে নাই আমি দেখুৱাই দিম, জীৱনটো চলিছে, সংস্থাপন পাইছে, বহুতে পাহৰি গৈছে, মনত পেলাই দিম। NRC আজি আপোনালোকে পাহৰি গ'ল, দুখীয়া মানুহৰ কাগজ পত্ৰলৈ ধুবুৰী মানুহ, গোৱালপাৰা, গোৱালপাৰা মানুহ, অভয়াপুৰী, অভয়াপুৰী মানুহ ক'ত ঘূৰি ফুৰিছিল, সেই সময়ত বদৰুদ্দিন আজমল ডাঙৰীয়া ক'ত আছিল, এই ৰকিবুল হুছেইনে সেই সময়ৰ আমচু জমিয়াতক লগ তাত তেওঁলোকৰ লগত সহায় কৰি নিশ্চিত বিপদৰ পৰা সহায় কৰা কপিল চিবালৰ ঘৰত গৈ, বিবেক টাংকাৰ ঘৰলৈ গৈ, এইবিলাক উকিলৰ নাম তেওঁলোকে কওকচোন, অভিষেক মনু সিন্ধিৰ ঘৰলৈ গৈ, ইন্দিৰা জয়সিঙৰ ঘৰলৈ গৈ, ৰাহুল গান্ধীক লগ ধৰি, যাতে ইমান আমাৰ পইচা নাই উকিলকেইটাক অলপ কৈ দিয়ক সহায় কৰি, নিশ্চিত বিপদৰ পৰা এই মানুহখিনিক ৰক্ষা কৰিছে। মানুহে কি খবৰ নাজানে, 48 লাখ মহিলাৰ পঞ্চায়তৰ ছেক্ৰেটাৰী চাৰ্টিফিকেট লৈ যিটো গণ্ডগোল লাগিছিল, সেইখিনি যদি সুপ্ৰিম কোৰ্টত যুক্তি সহকাৰে উপস্থাপন কৰা নগ'লহেঁতেন, ইয়াৰ পৰা যদি গোৱালপাৰাৰ বিথিকা মাৰাক আমি লৈ নগ'লোহেঁতেন, তেতিয়াহ'লে আজি এই মানুহখিনি যথেষ্ট বিপদত পৰিলেহেঁতেন, সেই মহিলাখিনিক যদি বিপদত পৰিলেহেঁতেন, তেখেতসকলৰ ল'ৰা ছোৱালী, তেখেতসকলৰ স্বামীও বিপদত পৰিলেহেঁতেন, সেই নিশ্চিত বিপদৰ পৰা ৰক্ষা কৰাৰ ক্ষেত্ৰত আমি কি কৰিছোঁ কি নাই কৰা নাই সেই কথাখিনি ৰেকৰ্ডত আছে আৰু সকলোৱে জানে। আনকি সৌ সিদিনা 51 চন হ'ব নে 71 হ'ব, 71 চন হ'ব 20 বছৰ, যেতিয়া হাহাকাৰ হৈ আছিল, ইয়াৰ দুখীয়া মানুহে বহুতে গম নাপায়, সেই সময়ত বদৰুদ্দিন আজমল ডাঙৰীয়াই সুপ্ৰিম কোৰ্টলৈ গৈ পিছফালে ফটো উঠাইছে, কোন উকিল দিছে আপোনালোকে কওকচোন, কোন উকিল দি, কাৰণ আজিকালি আপোনাৰ অনলাইন হয়, তাত আপোনাৰ লাইভ হয়, ৰেকৰ্ডত থাকে, সেই সময়ত আমি ঘৰে ঘৰে গৈ বিভিন্ন ধৰণে যুক্তি দি এই মানুহখিনি যাতে বিপদত নপৰে, মূল কথা জীয়াই থকা নাগৰিকত্ব, সেই সময়খিনি ডকিবুল হুছেইনে কি কৰিছে এই কথাখিনি ৰাইজে বুজে, আৰু সেইকাৰণে তেওঁলোকে নিজৰ জালত ধৰি দিছে, নিজে একো নকৰিব, মানুহখিনিক বিপদত পেলাব আৰু লোকে সহায় কৰিলেও তেওঁলোকক তাচ্ছিল্য কৰিব, তেওঁ ৰিপৰ্ট কাৰ্ড আনক আৰু আমি ৰিপৰ্ট কাৰ্ড আনিম, আৰু ৰকিবুল হুছেইনে কি কৰিলে সোধে, এই যে আত্মসহায়ক গোট যে কৰিছে কাৰ দিনত হোৱা, তৰুণ গগৈ চিফ মিনিষ্টাৰ, ৰকিবুল হুছেইন পঞ্চায়ত, এই যে লাখপতি বাইদেউ, কোনবিলাক মানুহক লাখপতি বাইদেউ কৈছে, যিবিলাক আত্মসহায়ক গোট, আত্মসহায়ক গোট কোনে খুলিছে, পঞ্চায়ত মন্ত্ৰী ৰকিবুল হুছেইন থাকোঁতে খুলিছে, তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে, সেইকাৰণে এই ফৰ্মখন লওঁতে যিটো মানুহক একেবাৰে লঘুৰাগতি কৰিলে, সেই মানুহখিনিয়ে ৰাহুল গান্ধী ডাঙৰীয়াক দৌৰি আহি মালা পিন্ধাইছিল নে দেখিছিল আপোনালোকৰ বিভিন্ন ঠাইত, এই আত্মসহায়ক গোটৰ ফৰ্মখন দিওঁতে কিমান নাবাতৰি খালে, ৰ'দত কিমান, ইয়াতকৈ বহুত ৰ'দ আছিল,
হাজার হাজার মহিলায় ঘর এৰি পেলে ফর্মখন আনিবলৈ গৈছে। পৃথিবীত এনেকুৱা বিরল যে ফর্ম আনিবৰ কাৰণে হিমন্ত বিশ্বই মানুহ এনেদৰে ৰাজপথলৈ উলিয়াই লৈ গৈছে। এতিয়া আকৌ ফর্মখন দিয়াৰ পিছত যিখনৰ ফর্ম ফিল আপ কৰিবৰ কাৰণে কৈছে এখন পুস্তিকা উলিয়াইছে, মই আপোনালোকক দেখুৱাই দিম। সেইখন ফিল আপ কৰোঁতে কৰোঁতে হিমন্ত বিশ্ব শর্মা চৰকাৰৰ ন্যায়টো ভুলি যাব, ইমান টান আপোনাৰ ফর্ম কৰিছে। কাৰোবাৰ দুটা ল'ৰা ছোৱালী ওপৰ হলে নহব, তাৰমানে নিদিয়ে। যেনেকৈ 15 লাখ নিদিলে, যেনেকৈ 25 লাখ চাকৰি কৰি এতিয়া 1 লাখ চাকৰি টানাটানি কৰিছে। মই সুধিছোঁ ৰাজহুৱা সভাত যে আপোনালোকে লাখপতি লাখপতি বুলি কৈছিলে, লাখপতি বাইদেউৰ এগৰাকী মানুহে কওকচোন যে মই লাখপতি পাইছোঁ। যদি পাইছে বিজেপিক ভোট দি দিয়ক, আৰু যদি লাখপতি এজনীও এগৰাকীও পোৱা নাই কংগ্ৰেছক ভোট দিয়ক। হিচাপ নিকাচটো ওলাই যাব, বাকচৰ নিকাচ নিকাচ ওলাই যাব। চাকৰি দিছোঁ চাকৰি দিছোঁ, যিখিনি হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় চাকরি দিছে সকলো বিজেপি আর তেওঁলোকৰ বন্ধু ইউডিএফক ভোট দি দিয়ে, আর যিসকলে চাকরি পোৱা নাই আমাক দি দিয়ে। হিসাব বিকাশ ওলাই গেল। এই কথাবিলাক কওঁ কাৰণে হুজুৰে ভয় খাইছে, আর এই কথা কাৰণে আপোনাক এই কথা নুবুজা ভাও জুৰিছে। আপুনি যে সুধিলে যে বোকাৰ কথাটো বুজা নাই, নুবুজা ভাও জুৰি ফালৰি কাটিছে। 26ৰ পিছত অসমত কংগ্ৰেছ নাথাকিব, বিজেপিয়ে কৈছে যে আমি বিপুল ভোটে জিকিম, একে দাবী কৰিছে ৰাজহুৱা। আপুনি আপুনি এজিপি চাওক কোনটো কোনটো ছিট দিছে। আপুনি এটা কথা ক'ব লাগিব যে কংগ্ৰেছ যেনেকৈ আপোনাৰ কি গাঁৱে ভূঞে আছে, আজি ইউ ডি এফ ডাঙৰ কথা আৰু আৰু বিজেপি কিয় হাৰিব? ইউ ডি এফ কিছুমান ঠাইত নাই, এইটোতো মানে আপুনি সকলো বাকচত নাই, বিজেপি সকলো বাকচত নাই, মানে সকলো ঠাইত নাই, কংগ্ৰেছ সকলো ঠাইতে আছে। সেইটো এটা ডাঙৰ কথা। উগ্ৰ তিতা উগ্ৰ মিঠা মাজত কংগ্ৰেছ সমিল মিলৰ ৰাইজৰ অন্তৰত থকা এটা দল, কথাটো বুজি পাইছেনে? তেওঁলোক উগ্ৰ তিতা উগ্ৰ মিঠা জানে বিজেপিয়ে, নহ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়া কথাটো নহয় এই অমুকৰ ভোট নালাগে, এই অমুক নালাগে কোৱা নাই জানো? আমাকতো চবৰে লাগে। মইতো আজি গৰীপুৰত কৈ আছোঁ যে আমি সকলো জাতি জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰোঁ, সকলোৰ সমিল মিল আমি বিচাৰোঁ। গতিকে এই কথা বতৰাবিলাক ৰাইজে দেখিছে। শান্তিৰে থাকিবৰ কাৰণে উঠি অহা চামৰ তথ্য প্ৰযুক্তিবিদ্যাৰ দিনত যিবিলাক কথা বতৰা কৈছে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক, মানুহে খুব বেয়া পাইছে, খুব বেয়া পাইছে। এনেধৰণৰ কথা বতৰাই কেৱল ক্ষমতাত থকাৰ কাৰণে এনেধৰণে কৰিবলৈ নাপায়, গোটেই সমাজ ব্যৱস্থাটোত এনেদৰে উপলব্ধ কৰিবলৈ নাপায়, দুখীয়া মানুহক এনেদৰে আপোনাৰ তাচিল্য কৰাটো এইবাৰ বাকচত তেওঁ দেখা।